আজি আমাৰ ঘৰত মানে সকাম আছে এয়া দেখিছে ৰভা চভা দি মেলি চব ৰেডি কৰিছে আৰু ভকতবোৰে এজন দুজনকে অহা আৰম্ভ কৰি দিছে আৰু এই সকামত যি যি বস্তু লাগে সকলোবোৰে আনি ৰেডি কৰিলে এইফালে চব ৰেডি হৈ আছে এতিয়া ভকত দুজনমান আহিছে আৰু প্ৰাইজ বৰ্তমান এয়া ভকত আহি পালেহি আহি পেলাই দেখিছে এয়া ইয়াতে শাস্ত্ৰ আছে ইয়াতে ভকত মানে এতিয়া বহি বহি আহি আৰু এইফালে দেখিছে বুট মগু তিয়াই থৈছে প্ৰসাদৰ কাৰণে মানে এতিয়া ভকতে আমাৰ ভিতৰত চাহ খাব গৈছে আৰু মোক এয়া ৰখীয়া দি থৈ গৈছে বৰ্তমান ৰখিয়াই দি থৈ গৈছে এয়া দেখিছে বুট মগু কাৰণ বান্দৰ আহি যায় যে সেইফালৰ পৰা বান্দৰ আহি যাব সেইবাবে মই এয়া বুট মগু এতিয়া ধুনীয়াকৈ ৰখি আছোঁ আৰু মানে ভকতসকল চব ভিতৰত আছে মানে জলপান খাই আছে এইফালে গাই স্পেচিয়েল বস্তু এটা সকামত এইটো দৰকাৰ হয় আৰু দেখিছে পচলা এইটো মানে প্ৰতিটো সকামত থাকে ৰঙালাওৰ লগত পচলা মজা এইয়া আৰু কি খুৱাই আজিকালি দেখাই দিম দেই আৰু এইফালে গাই যিসকল মানুহ আহিছিলে সকলোকে জলপান চলপান আমাৰ ভিতৰতে খোৱাৰ ব্যৱস্থা কৰিছে আৰু এইফালে দেখিছে এয়া কল নিছে মানে পকাই থৈছিলে যে কল খিনি তাৰপিছতে আহি গৈছো এইফালে আমাৰ খৰিয়ে দি আছে মোক জলপান এতিয়া মই খাই লম আহ দৈ গাখীৰ সৈতে কি মজা এইফালে গাই চৰাই ভাতখন আছিলে দেখি দেখিছে জলপান খাবলৈ মোৰ লগতে অংকিত আৰু নংক খাই আছে আৰু এইফালে ভকতজনৰ সৈতে দেখিছে আমাৰ পপাই কথা পাতি আছে আৰু এই আইসকলে একদম ধুনীয়াকৈ সেৱা শুশ্ৰূষা কৰিছে আমিও কৰিলোঁ আৰু তাৰপিছতে এইফালে আকৌ আগফালে আহি দেখিলোঁ এয়া শাস্ত্ৰপঢ়া আৰম্ভ কৰিয়ে দিছে আৰু যিহেতু সময়ো হৈ গৈছে সেইবাবে এয়া মই আপোনালোকৰ শাস্ত্ৰপঢ়াৰ অকণমান শুনাই দিছো দেই আৰু এইফালে ধুনীয়াকে দাদা ন বৈ অ বাপৰ শহু দাদাক সেৱা কৰি লৈছে যিহেতু এইবাৰ প্ৰথম লগ পাইছে সেইবাবে সেৱা ধুনীয়াকে জনাই লৈছে আৰু এইফালে আমাৰ মায়ে দেখিছে একদম পুৰা পলিথিন সামৰাত ব্যস্ত হৈ আছে তাৰ পাছতে আকৌ আগফালে আহিলে দেখিছে সকলোৱে কোমোৰা কাটি আছে আৰু ইয়াত সকলোৰে কাম কৰে ভকতেও কাম কৰে আই সকলো কাম কৰে মানে কোমোৰা দাইল ধুনীয়াকে বনাব সেইবাবে এইফালে কাটি আছে আৰু এইফালে ধুনীয়াকে শাস্ত্ৰও পঢ়ি আছে আৰু ইয়াৰ চাইডত আমাৰ খুৰা হাতী দেখিছে প্ৰসাদৰ ব্যৱস্থা কৰি আছে আৰু এইফালে আমাৰ খুৰাই ধুনীয়াকে দেখিছে আদা কাটি আছে আৰু এইফালে বৰ্তাজনে প্ৰসাদ ধুই আছে প্ৰসাদত যিহেতু বহুতখিনি বাকলি থাকে সেইবাবে অলপমান দেৰিলৈকে ধুওঁতে আৰু এইফালে এক্সট্ৰাকে ধুব লগা হৈছে আৰু এইফালে ধুনীয়াকে শাস্ত্ৰ পঢ়ি আছে তাৰপিছতে আকৌ আহিলো এইফালে মেইন বস্তুটো হৈছে ভাত দেখিছে এইফালে কিমান গৰমত ইমান কষ্টত ভাত বনাইছে ভাত বনোৱা মানুহকেইজনেহে গম পায় কিমান কষ্ট হয় হয় ন খোৱাখিনিতো উপভোগে কৰি থাকে ক'ত গম পাব ন এয়া চাওক বনাই আছে আৰু সৰহৰ মানুহৰ ভাতটো এনেও কষ্ট বেছি হয় আৰু ন এইফালে গাই চাজে দেখিছে আমাৰ সকামলৈ বিষ্ণুপ্ৰিয়া আহিছিলে এইজনী মুখ মানুহসকলে দেখিছে কিমান কণ আছে বাকী মই দেখি পেলাই আচৰিত হৈ গৈছো যোৱাবাৰলৈকে সৰু হৈ আছিলে এইবাৰ ওখ সকল এইকেইটা পোৱালিকেইটা চাওক ক'ত মেল মাৰি আছে কি হ'ল কি মেল মাৰিছ আমি তহঁতক দিনতে ধৰিব ৰৈ হাতটো সোমাই পেলাই ধৰিব এতিয়া আমি যাওঁ দোকানলৈ এই ভাগৰ পইচা আছে পাৰ্টি ঘূমা মাৰ ইয়াৰ পাৰ্টি চলিছে চাওক পাহাম আজি পাঁচকে মাৰিছে ন বহুবেল যাওঁ অলপ লগত ই থাকে আমাৰ বিলাকৰ আকৌ এইফালে আগফালে আহিলো আগফালে আহি পেলাই এয়া দেখিছে এইবাৰ আকৌ বেলেগ এটা ছবি একদম ধুনীয়াকৈ এয়া পচলা কাটি আছে আৰু এইফালে ৰঙালাও কাটি আছে ৰঙালাও আলু পচলা আৰু মাছ একেলগে মিক্স কৰি পেলাই বনাব আৰু এয়া চাওক একদম আমাৰ এইফালে একদম পপাই ধুনীয়াকে সৰু পোৱালিটোৰ লগত খেলি আছে এজনী মোৰ লগৰ ছোৱালীয়ে দেই বিয়া পাতি কেঁচুৱা হ'লে কি হৈছে মই কি কওঁ আৰু মোৰ কথা নকওঁ আপোনালোকক আৰু তাইৰ কেঁচুৱাৰ লগত মই আহোঁতে খেলি আছো আৰু এয়া তাৰপিছতে চাওক গাইচ এ একদম ধুনীয়াকে এইফালে কল পচলা কাটি আছে অসমীয়া সকামত কল পচলা নাথাকিব তাৰ কোনো মানে নাই পচলা মেইন সেইবাবে এয়া ধুনীয়াকৈ পচলা কাটি আছে দেখিছে একদম আজি মজা লাগিব আৰু বস্তু খাই দেই এয়া চাওক একদম ধুনীয়াকৈ পূৰা কাটি আছে আৰু আৰু এইফালে ভিতৰলৈ আহি পেলাই দেখিলোঁ এয়া পূৰা চৰ্বত ব্যৱস্থা কৰি আছে নবৈ যিহেতু বহুত বেছি গৰম পৰিছে সেইবাবে সকলোকে চৰ্বত এগিলাচ এগিলাচ খুৱাই পেলাই আজি সকলোকে ঠাণ্ডা থৈ দিম বুলি এয়া পূৰা বনোৱাত আৰু ব্যস্ত হৈ গৈছে আৰু ককা এইফালে চাওক তামোল খোৱা

আৰু এইফালে গাজ পাপৰে ধুনীয়াকে দেখিছে একদম পুৰা ভাঙি চিঙি আছে সিকে একদম ধুনীয়াকে নৰসিংহৰ লগত বনাব সেইবাবে এইফালে আমাৰ নবৈয়ে বনাই আছে নবাইছে অ মেইন কষ্টটো হৈছে ন অ মেইন কষ্ট আপোনাই হৈছে নাই নামটো লৈ ল'ব লাষ্টত আহি এই কয়লাপী কাম নাই কিন্তু দেই কয়লাপী এতিয়া আহিছে দেখিছে ঘৰৰ মানুহ আহ আৰু গাইছেফালে প্ৰসাদ খোৱা সময় হৈ গ'লে এয়া দেখিছে সকলোফালে পাত চাত বিলাই মেলি ৰেডি হৈ গ'লে এতিয়া সকলোৱে মুঠতে একেলগে মিলি প্ৰসাদ খাব লাগে এইফালে কলচল সকলোবোৰ দিলেই দেই আমি ভিতৰতহে চাঞ্চ পাম চাগে আমাৰ গাৰ্লছ লোক কি হ'ল ইমান দেৰিকে এয়া পূৰা প্ৰসাদ খাই আছে অকলে অকলে মাৰি আছো দেখিছে আমাৰ গোপিনী পাৰ্টি চব এ পিংকি নব এইফালে গাইজ ময়ো এই প্ৰসাদ খাইছোঁ এই চাওক আৰু মোৰ লগত আজি পেহীয়ে খাইছে চবেই বেলেগ বেলেগ জেগা বহিবলৈ পাই গ'লে কিন্তু ঘৰৰ মানুহকেইটাই যে নাপায় এ আমিও জেগা নাপালোঁ সেইটো বা ভিতৰত খাইছোঁ ৰুমত আমি বহি বেলেগ জেগা পাই চাওঁ প্ৰসাদ খাইছোঁ আৰু দেই এইফালে গাইছোঁ আমি ভাত খাবৰ কাৰণে বহি গৈছোঁ মোৰ লগত আমাৰ ছোৱালীবোৰ আছে বহি আছে আৰু এইফালে পাত চাত দি আছে পাত দিছে ভাত দি আৰম্ভ কৰিছে বৰ্তমান আমি পাত পোৱা নাইকিয়া পাত নোপোৱা মানুহকেইজনী হৈছে আমি কাহি আনিবগৈ নেকিবা দেখিছোঁ এতিয়া বহিবলৈ জেগা নাপাওঁ নাই বাৰু পাতো পোৱা নাইকিয়া দেখিছেনে এনেকুৱা অৱস্থা বেয়া মই বাৰু ঘৰৰ মানুহ বুলি পোৱা নাই তহঁতি এচাক এইটো পোৱালিটো ছাৰ পাণ নেপাইছিলো নেপাইছিলো এইবাৰ ভাল নাই বচা চবেই ক'লে মই নাই পোৱা ৰাতিও ক'লে চাব দেইও পালে ভাল মই নাই পোৱা কি হ'ব মই দেখামতে পানী বাৰু এ চাক ককাহঁতে যায়গৈ এহেঁতি একেলগে যাব মানে আমাৰ দেউতাই এজন ওলালে দেই চবে বিদায় সোমাই যাওঁ আকৌ আহিবা দেই থকাকে গাইজ সকলো মানুহ বহলগৈ কামো শেষ হ'ল আজি ভিডিঅ'টো এটা সামৰি মাৰিছোঁ কেনেকুৱা লাগিলে সকলোৱে কমেণ্ট জনাব ভাল লাগিলে লাইক কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ দেই বাই বাই